कुनमुरापुल पावर्ड बाय रूपमंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे निहार नेचुरल्स जी डीए घन धुनिया सुलि सावलनर सुरक्षा एटिया नतुन हैंड वॉश सैशे 5 टका 12 बार वॉश लके बजाज प्लेटिना थेके सुनि खुआ निखेद आरो कैंडिड डस्टिंग पाउडर डॉक्टर्स प्रेस्क्राइब नंबर 1 ब्रांड বিবেগত এখন ঘৰত পুতুলা থকাৰ কথা কৈছিল বাবা শুনকচোন এইফালেৰে ল'ৰা এজন যোৱা দেখিছিলা নেকি অঁ এইফালে গৈছে অঁ তাক যদি আকৌ দেখে ইয়ালৈ পঠিয়াই দিবচোন ঠিক আছে ঘৰখনত ইমানবোৰ খেলিমেলি হৈ আছে মই দেখোন একেটকে মাতি কিবা এটা পৰামৰ্শ ল'ব পাৰোঁ পুতলাই বাৰু মোক চিনি পালে নেকি পুতলা যদি মোক চিনি পায় বৰ ডাঙৰ কথা হ'ব নাই নাই যিমান সোনকালে হয় মই ইয়াৰ পৰা যাব লাগিব বাবা বাবা শুনকচোন বাবা মই আপোনাকে মাতি আছিলোঁ মই ভাবিছিলো আন কাৰোবাক মাতা বুলি আপুনি বাৰু আমাৰ ঘৰলৈ যাব পাৰিব নেকি কিয় মানে আজিকালি আমাৰ ঘৰখনত ইটোৰ পিছত সিটো সমস্যা হৈয়ে আছে আপুনি যদি কিবা এটা পৰামৰ্শ দিয়ে অ পুতলাই মানে মোক চিনি পোৱা নাই তাৰ মানে অতিথি হ'লে মোক চিনি নাপাব ভালেই হ'ব এইটো সুযোগতে মই অতিথিৰ ঘৰত যাব পাৰিম বাবা কি ভাবি আছে নাই একো নাই বলক আহক কিউ থ্যাংক ইউ ভেরি মাচ ইউ আর মোস্ট ওয়েলকাম রানীয়ে ফোন করার আগতে অফিসের পর ওলাব লাগবে বাইদেউ হ্যালো বিবে গাড়িখন ওলোৱাচোন মই গৈ আছো কিন্তু রানীর কথাটো হঠাৎ গাটো বেয়া করার কারণে আগতে মেডিকেলত সোমাই যাব কব লাগিব কিন্তু রানীয়ে জানো বিশ্বাস করব নহলে আমি রানীক লৈ এবার হসপিটাললৈ যোৱাটো ভাল হব নেকি তুমি এবাৰ কি কথা কৈছা রানীক লৈ ডক্টৰ ওচৰলৈ নহয় মানে হব রানীক কি উত্তৰ দিব লাগে মই দিম তুমি মাত্র গাড়িখন উলিবা ঠিক আছে সোমাই আহক রানী তই অফিসৰ পৰা ওলোৱাৰ পাছত আকৌ মোক আনিবলৈ গ'লে তোমাৰ দেৰি হ'ব বুলি মই ইয়ালৈকে গুচি আহিলোঁ অফিসৰ পৰা ওলোৱাৰ আগতে মই তোক ফোন কৰিম বুলি কৈছিলোঁ দেখোন তুমি কৈছিলাহে কিন্তু কৰিলা জানো মই বিবেকক পঠালোহেঁতেন হ'ব মই এতিয়া আহিলোৱেই যেতিয়া সোনকালে যাওঁ ব'লা আহা দে বেগটো দে ব'লা আপুনি বহকচোন পানী এগিলাচ পাম নেকি মই আনি আছো আপুনি বহক লওক আপুনি থিয় হৈয়ে থাকিলে যে ইয়াত বহিবলৈ যদি বেয়া পাইছে আমি গোসাঁই ঘৰলৈকে যাওঁ বলক আপোনাৰ ভাল লাগিব বলক আহক বাবা আহক মা
উঠা আকৌ ডক্টৰক দেখুৱাই সোনকালে ঘৰলৈ যাব লাগিব নহয় মাহী অকলে আছে ৰাণী আজি নহ'লে ডক্টৰৰ ওচৰলৈ নাযাওঁ দে ৰাতিপুৱাতকৈ বহুত ভাল পাইছোঁ দেখোন মা তুমি কিন্তু এতিয়া কথা চেঞ্জ নকৰিবা মইতো তোমাৰ কাৰণে ঘৰৰ পৰা আহিছোঁ আৰু এতিয়া ক'বা সকলো ঠিক হৈছে আকৌ ৰাতি দেখিবা সকলো একেই তুমি গাড়ী ষ্টাৰ্ট নিদিয়া কিয় বাইদেউ ৰাণীয়ে ঠিকেই কৈছে নহ'লে এপাক ডক্টৰৰ ওচৰলৈ গৈ অহাটো ভাল হ'ব বিবেক আপুনি ডক্টৰৰ ওচৰলৈ যাবলৈ ইমান কিয় আপত্তি কৰে সেইটোহে মই বুজি নাপাওঁ আৰু ৰাণীওতো ঘৰৰ পৰা আপোনাক ডক্টৰৰ ওচৰলৈকে নিবলৈ আহিছে আৰু ফেমিলিত কাৰোবাৰ অসুখ হ'লেতো সকলোৰে টেনচন হ'ব বলা বাবা এইখন কাৰ ফটো এইখন জীৱনদাৰ ফটো প্ৰায় 15 বছৰমান আগতে জীৱনদা ঢুকালে আঁতৰাই পেলাওক ইয়াৰ ফটো থাপনাত মৰা মানুহৰ ফটো ৰখা নহয় কোনো মৃত মানুহৰ ফটো ৰখা নহয় কিন্তু জীৱনদাক আমি ভগৱান বুলিয়ে ভাবো ভগৱান এনেকুৱা কি কাম কৰিলে এই মানুহজনে যাক আপোনালোকে ভগৱানৰ স্থান দিছে যিজন মানুহে নিজৰ জীৱনটো চিজিল কৰিব নোৱাৰিলে নিজৰ জীৱনটোত সফল হ'ব নোৱাৰিলে সেইজন মানুহক আপোনালোকে ভগৱান বুলি মানে জীৱন মৰিছে সেই বাছ এক্সিডেণ্টত সি ঢুকাইছে একো কৰিব নোৱাৰিলে সি ঘৰখনৰ বাবে গতিকে তেনেকুৱা এজন মানুহৰ ফটো আপোনাক কিয় ঘৰত ৰখাটোৱে পাম আঁতৰাই পেলাওক এইবোৰ ফটো বাবা আপোনাৰ কথাটো সোধাই নহ'ল নহয় কি কথা ঘৰৰ মূল মানুহৰ ঘনে ঘনে অসুখ হৈ থাকে সেইটো কথা নেতিয়ৰ হেৰুৱা সন্তানে পদ আছে সেইটো কথা আৰে এখেতে এইবোৰ কথা কেনেকৈ জানিলে আৰু শুনক ঘৰৰ মূল মানুহক ক'ব ঘৰৰ চিন্তাত কয় নিজৰ স্বাস্থ্যৰ ওপৰত গুৰুত্ব লওক আৰু যিমান সোনকালে হয় ভাল এজন ডক্টৰৰ ওচৰলৈ গৈ ভালদৰে চিকিৎসা কৰক আৰু তেওঁৰ হেৰুৱা সন্তানটো কম দিনৰ ভিতৰতে উভতি আহিব আচৰিত কথা মই একো নকওঁতে তেওঁ জীৱনদাৰ কথা বাৰ কথা ৰাজাৰ কথা গোটেইবোৰ কৈ দিলে নাই নাই এইখন ফটো ইয়াত ৰাখিব নোৱাৰি ইমান শক্তি থকা মানুহ এজনে কেতিয়াও ইমান মিছা কথা নকয় আগত এখন ভাল মেডিকেল আছে আমি তালৈকে যাম আমি নহলে ডক্টৰ কলিতাৰ ওচৰলৈকে যাওঁ নেকি তেখেত এজন বৰ ভাল ডক্টৰ নালাগে ৰাণী যিটো কৈছে সেইটো কৰা কিন্তু যিকোনো ডক্টৰৰ ওচৰত দেখুৱাই একো লাভ নহ'ব সদায় ভাল এক্সপিৰিয়েঞ্চ ডক্টৰৰ ওচৰত যাব লাগে আৰু মই জনাত ডক্টৰ কলিতা এজন ভাল এক্সপিৰিয়েঞ্চ ডক্টৰ আমি তেখেতৰ ওচৰলৈকে যোৱাটো ভাল হ'ব নেকি ডক্টৰ কলিতাৰ ওচৰলৈ গ'লে দেখোন ৰাণী সকলোবোৰ কথা গম পাই যাব বিবেকে কি কৈ আছে বিবেক ৰাণী যিটো কৈছে সেইটো কৰা আৰু ওচৰত যদি ভাল মেডিকেল নাই তেতিয়াহ'লে অকল মেডিকেলজলৈ গ'লেই হ'ব আপোনাৰ ডক্টৰৰ ওচৰলৈ যোৱাটোত ইমান ভয় কিয় কওকচোন আজি মই কাৰো কথা নুশুনো আপোনাক মই ভাল ডক্টৰ এজনৰ ওচৰলৈ লৈ যামেই